মর্নিং বন্ধু বান্ধবী সকল সকলকে স্বাগতম জানাইছো নদীয়াল ব্লগৰ আন এটা ভিডিও মাজলৈ। মানে কথাটো হৈছে, মই বহুত দিনৰ পাছত, মানে প্ৰায় 20 দিনমানৰ পাছত মই আজি আকৌ নতুনকৈ ভিডিও আৰম্ভ কৰিছোঁ। কাৰণ মই অসুস্থ হৈ আছিলোঁ, সেইকাৰণে ইমান দিনে ভিডিও কৰিব পৰা নাছিলোঁ। সেইকাৰণে মই আপোনালোকক সুধিছোঁ যে আপোনালোক কুশলে আছেনে, ভালে কুশলে আছেনে, আপোনালোকৰ আশীৰ্বাদ। মই প্ৰায় ৰাতিপুৱা 4:45 হৈ গৈছে আৰু বতৰটো বেয়াই, এনেকৈ অলপ খোজকাঢ়িছোঁ। আচলতে কথাটো হৈছে কি, মানে আজি কেইদিনমানৰ পৰা ধৰি, মানে প্ৰায় একমাহ ধৰি মোৰ ৱেটটো ইমানকৈ বাঢ়িছে, বহুত বাঢ়িছে। মানে একমাহত প্ৰায় 8 কিলো বাঢ়িছোঁ। গতিকে ভাবিলোঁ অলপ খোজকাঢ়িলোঁ, সেইকাৰণে অলপ খোজকাঢ়িছোঁ যাতে ৱেটটো কমক। মানে আজি প্ৰায় একমাহৰ আগত ৱেটটো জোখাওঁতে আছিলে মানে 76 কিলো, আৰু এতিয়া মই যোৱাকালি পৰহি জুখিলোঁ, ৱেটটো হৈছে 85 কিলো। গতিকে অলপ খোজকাঢ়োঁ, কমিব লাগিব ন, চেচিছটো বহুত বাঢ়ি গৈছে আৰু আচলতে বেমাৰো বেছি হৈছে। সেইকাৰণে বহুত দিন হ'ল, প্ৰায় 20 দিনমানেই হ'ল ভিডিঅ'টো বনোৱা নাছিলোঁ, ভিডিঅ' বনাব পৰা নাছিলোঁ। আচলতে অসুস্থ হৈ আছিলোঁ, বেমাৰৰ পাছত বেমাৰ, তাৰপাছত হৈ গ'ল মোবাইলটো বেয়া। গতিকে এতিয়া মোবাইল চোবাইল বনাইও আনিলোঁ আৰু বেমাৰটোও ভাল পাইছোঁ। গতিকে আজিৰ পৰা চলি থাকিব, ৰাতিপুৱা খোজকঢ়া প্ৰগ্ৰেম, তাৰপাছত আমাৰ দিনটো কাৰ্য। লৈ আহিলোঁ আমাৰ উৎপতীয়া গৰুজনী এৰাল দিওঁ বুলি, এৰাল দিবলৈ লৈ আহিলোঁ। মানে সোনকালে লৈ আহিছোঁ, কাৰণটো হৈছে কি, পথাৰত এতিয়া গৰু এৰাল দিবলৈ জেগা নাই, মানে ৰাইজে গোটেইখন ৰুই পেলাইছে, গতিকে জেগা কম, সেইকাৰণে ৰাতিপুৱাই এৰাল দিবলগীয়া। বন্ধুসকল, ছাগলীকেইটাক আদৰি সাদৰি পাতকেইটা দিয়াৰ পাছত ভাবিলোঁ গাড়ীখন ধুই লওঁ। মানে বহুত দিনৰ পাছত গাড়ীখন ঘৰলৈ অনা হৈছে, বহুত দিন অনাই নাছিলোঁ, চেণ্টাৰতে থাকে, মানে এই ডিপুতে থাকে, মানে সুন্দৰাম মহাদেৱ ডিপু যিটো ইণ্ডিয়ান অইল আছে তাতে ধুই দিওঁ। কাৰণ দুইখন গাড়ী অনা নিয়া কৰিবলৈ বহুত অসুবিধা হয়, সেইকাৰণে গাড়ীখন আজি খুব ধুনীয়াকৈ চিকচিকীয়াকৈ ধুই ল'লোঁ। এতিয়া আমি ভাতৰ পাতত বহিছোঁ, মানে সময় হৈ গৈছে, ৰাতিপুৱা সেই ডিউটিৰ সময় হৈ গৈছে, এতিয়া 9 বাজি পাৰ হৈছে, যেতিয়া 10টা বজাত আমাৰ সেই স্থানত পাবগৈ লাগিব। গতিকে ভাত খাবলৈ আৰম্ভ কৰিছোঁ, এইফালে ভাত লৈ লৈছোঁ, ভাত কেৰেলা ভাজি লগত কুন্দুলি 2 এটামান দি দিছে হ'বলা। এইফালে কিন্তু মূলা পাতৰ ভাজি, মূলা খাইছেনে, নতুন মূলা খোৱা আৰম্ভ কৰিছে নেকি আপোনালোকে জনাব এইটো। আৰু এইফালে ঔটেঙা দালি দেখিছেনে, নাই দেখা থাকে ন, কেমেৰা ধৰা মানুহ নাই। ঔটেঙা দালি, ভাত কেৰেলা, মূলা পাতৰ ভাজি, গতিকে এয়া খাই আমি ওলাই যাম আমাৰ যাত্ৰা স্থানলৈ। সেই স্থানত, যি স্থানৰ পৰা আমাৰ দিনটো আৰম্ভ হয়, দিনটোৰ কামানি আহে, সেই স্থানলৈ ওলাই যাম। তাৰপাছত দেখা যাব বাকীখিনি কি হয়, আৰু আপোনালোকে জনাব ভিডিঅ'টো কেনেকুৱা লাগিলে। এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ হ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, কমেণ্ট এটা কৰিব, আৰু যিমান পাৰে চেনেলটো শ্বেয়াৰ কৰিবলৈ কিন্তু পাহৰি নাযাব, কাৰণ আপোনালোকৰ মৰম চেনেহেই মোৰ চেনেলটো আগবঢ়াই নিব। এনে বাৰু, ধন্যবাদ।